নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ DL ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ NRCৰ এটি প্ৰসংগ। বন্ধু বান্ধৱীসকল, প্ৰসংগটি হৈছে বৰ্তমান সময়ত যিটো হেয়াৰিং প্ৰক্ৰিয়া আৰম্ভ হৈছে, সেই হেয়াৰিং প্ৰক্ৰিয়াৰ বিষয়ে অলপ জানিবলগীয়া কথা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বলক বন্ধুসকল, পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, যেতিয়া আপুনি NRCৰ হেয়াৰিং দিবলৈ যাব, যিটো হেয়াৰিং প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হ'বই 15 ফেব্ৰুৱাৰীৰ পৰা, আৰু সকলোৰে ঘৰে ঘৰে বৰ্তমান NRCৰ হেয়াৰিঙৰ নোটিছ গৈ আছে। গতিকে আপোনালোকে যেতিয়া হেয়াৰিং দিবলৈ যাব, তেতিয়া আপোনালোকে লগত কি কি লৈ যাব লাগিব, কি কৰিব লাগিব, সেই বিষয়ে আজি আলোচনা কৰিম। বন্ধুসকল, 1 নম্বৰ হৈছে, আপুনি যেতিয়া হেয়াৰিং দিবলৈ যাব, তেতিয়া আপুনি NRCৰ যিটো মূল কপি আছিলে, প্ৰথমে যেতিয়া 2015 চনত যেতিয়া আপুনি NRCৰ ফৰ্ম জমা দিছিলে, দিয়াৰ পিছত যিখন ফৰ্ম এখন ৰিচিপ্ট ঘূৰাই দিছিলে আপোনাক, সেই ৰিচিপ্টখন লগত লৈ যাব লাগিব। 2 নম্বৰত আপুনি ক্লেইম কৰিছে যে যিসকল মানুহৰ নাম বাদ পৰিছিল আৰু ক্লেইম কৰিছিলে, ক্লেইম কৰাৰ পিছত যিখন ৰিচিপ্ট দিছে সেই ৰিচিপ্টখন লগত লৈ যাব লাগিব, আৰু লগতে যিজন মানুহৰ ক্লেইম কৰা হৈছে সেই মানুহজন উপস্থিত থাকিব লাগিব। 3 নম্বৰে বন্ধুসকল, ক্লেইম কৰোঁতে যিটো ডকুমেণ্ট ব্যৱহাৰ কৰিছিলে আপুনি, আপোনাৰ সেই ডকুমেণ্টখিনি লগত লৈ যাব লাগিব। এই যিটো লিংকেজ ডকুমেণ্ট আছিলে, আপোনাৰ দেউতাকৰ লগত যিটো সম্পৰ্কৰ যোগসূত্ৰ মিলোৱাৰ যিটো ডকুমেণ্ট, সেইটো লগত লৈ যাব লাগিব। তাৰপিছত আপুনি যিটো লেগেচি ব্যৱহাৰ কৰিছিলে, সেই লেগেচি ডাটাটোও লগত লৈ যাব লাগিব। তাৰপিছত ফেমিলি ট্ৰী অৰ্থাৎ বংশবৃক্ষ, আপুনি যেতিয়া এই আপোনাৰ বংশবৃক্ষ যিখন ফৰ্ম ফিল আপ কৰি জমা দিছিলে, সেই বংশবৃক্ষৰ ফৰ্মখন আপোনাৰ হাতত যিখন জেৰক্স কপি হওক বা অৰিজিনেল কপি যিখন আছে, সেইখন লগত লৈ যাব লাগিব। তাৰপিছত বন্ধুসকল, আপোনাক যিখন হেৰি এই আপোনাৰ নোটিছ যিখন ঘৰত আহিছে, সেই নোটিছখনো আপুনি লগত লৈ যাব লাগিব। আৰু যিসকল ব্যক্তিৰ আপুনি ক্লেইম কৰিছিলে, সেই ব্যক্তিসকলৰ যিকেইটা ডকুমেণ্ট আপুনি ব্যৱহাৰ কৰিছিল, সেইকেইটা ডকুমেণ্টৰ বাহিৰেও যদি গ্ৰহণযোগ্য কিবা আৰু নথি লগত আছে, ঘৰত আছে, তেতিয়াহ'লে সেই নথিবিলাকৰ আপুনি মূল কপিবিলাক অৰ্থাৎ অৰিজিনেল কপিবিলাক লগত লৈ যাব, আপোনাৰ কাম আহিব পাৰে। আৰু যিকেইটাৰ নথি আপুনি লগতে দিছে ক্লেইম কৰোঁতে, সেইকেইটাৰো অৰিজিনেল কপিখিনি আপুনি অৰিজিনেল ডকুমেণ্টখিনি লগত লৈ যাব, কাৰণ সেইখিনি অৰিজিনেল নে ডুপ্লিকেট সেইবোৰ NRC কৰ্তৃপক্ষই যেতিয়া হায়াৰিং কৰিব, তেতিয়া আপোনাৰ এই বস্তুখিনি চাব। গতিকে বন্ধু বান্ধৱীসকল, এনেকুৱা আমি NRC সম্বন্ধীয় ভিডিঅ' আমাৰ এই চেনেলটোত দি থাকোঁ। যদি আপোনালোকৰ কিবা জানিবলগীয়া থাকে, তেতিয়াহ'লে আমাৰ এই ভিডিঅ'বিলাকৰ তলত গৈ যিটো কমেণ্ট ছেশ্যন আছে, তাত গৈ কমেণ্ট কৰি আমাক জনাব, প্ৰশ্ন কৰিব, নিশ্চয় আমি আপোনালোকক উত্তৰ দিয়াৰ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো লাইক কৰি দিব। তো আজিলৈ ইমানেই। থেংক ইউ, ধন্যবাদ। জয় অসম।